নমস্কাৰ, আবেলিৰ বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'তে মই পংকজ নন্দাস। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীয়ে আজি নতুন দিল্লীৰ ইন্দিৰা গান্ধী ষ্টেডিয়ামত ৰাষ্ট্ৰজোৰা ফিট ইণ্ডিয়া অভিযানৰ শুভাৰম্ভ কৰে। ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস উপলক্ষে এই অভিযান মুকলি কৰি তেওঁ কয় যে সুস্থ আৰু সমৃদ্ধিশালী জীৱনৰ বাবে দেশৰ প্ৰতিগৰাকী নাগৰিককে গুৰুত্ব দিয়াটো অতিকৈ প্ৰয়োজন। আধুনিক প্ৰযুক্তিৰ উদ্ভাৱনে মানুহৰ শাৰীৰিক পৰিশ্ৰম হ্ৰাস কৰিছে বুলি উল্লেখ কৰি তেওঁ কয় যে বৰ্তমান সময়ত মানুহৰ জীৱন ধাৰণৰ ভুল প্ৰণালীৰ বাবে মধুমেহ, উচ্চ ৰক্তচাপ আদি বিভিন্ন ৰোগ আমাৰ দেশত বৃদ্ধি পাইছে। প্ৰধানমন্ত্ৰীয়ে কয় যে জীৱন ধাৰণ প্ৰণালীৰ কিছু সাল সলনিৰ জৰিয়তে এনে ভয়াৱহ ৰোগৰ পৰা হাত সাৰিব পাৰি। তেওঁ ফিট ইণ্ডিয়া অভিযানত সকলোকে অংশীদাৰ হ'বলৈ আহ্বান জনায়। এই অভিযানৰ জৰিয়তে দেশৰ প্ৰতিগৰাকী ব্যক্তি স্বাস্থ্যৱান হৈ এখন শক্তিশালী ভাৰত গঢ়াৰ ক্ষেত্ৰত সহায়ক হ'ব বুলি তেওঁ মন্তব্য কৰে। হকীৰ যাদুকৰ মেজৰ ধ্যানচাঁদৰ জন্মদিনটো প্ৰতি বছৰে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস হিচাপে পালন কৰাৰ বিষয়ে উল্লেখ কৰি তেওঁ ধ্যানচাঁদৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰে। দেশৰ যুৱ খেলুৱৈসকলে বিশ্ব পৰ্যায়ৰ বিভিন্ন খেলত পাৰদৰ্শিতা দেখুৱাই দেশলৈ গৌৰৱ কঢ়িয়াই অনাৰ বাবে তেওঁ সেইসকলক অভিনন্দন জনায়। অনুষ্ঠানত ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে দেশৰ জনসাধাৰণৰ সহযোগত এই অভিযানে এক নতুন দিশৰ সূচনা কৰিব বুলি মন্তব্য কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীৰ ফিট ইণ্ডিয়া অভিযানৰ অংশ হিচাপে আজি গুৱাহাটীতো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গুৱাহাটীৰ আমবাৰীস্থিত জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত এই অভিযানৰ শুভাৰম্ভ কৰে। এই উপলক্ষে দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে ছাত্ৰ ছাত্ৰী, সমাজৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিৰ লগতে আন সকলোকে নিৰোগী হৈ থকাৰ বাবে স্বাস্থ্যৰ যত্ন ল'বলৈ আহ্বান জনায়। তেওঁ কয় যে শৰীৰ আৰু মন সুস্থ হ'লেহে সকলো ধৰণৰ কাম নিয়াৰিকৈ কৰিব পাৰি। তেনে বাতাৱৰণতহে সমাজ তথা দেশৰ উন্নয়ন সম্ভৱ হ'ব বুলি তেওঁ মন্তব্য কৰে। প্ৰধানমন্ত্ৰীয়ে নতুন দিল্লীত সমগ্ৰ দেশৰ বাবে শুভাৰম্ভ কৰা ফিট ইণ্ডিয়া অভিযানে দেশবাসীক এক সুস্থ পৰিৱেশ প্ৰদান কৰিব পাৰিব বুলি তেওঁ উল্লেখ কৰে। অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগ আৰু কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভৰালী, প্ৰবীণ ক্ৰীড়াবিদ প্ৰেমধৰ শৰ্মা আদিকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। সমগ্ৰ দেশৰ লগতে আজি কোকৰাঝাৰ জিলাতো ফিট ইণ্ডিয়া অভিযানৰ শুভাৰম্ভ কৰা হয়। কোকৰাঝাৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই উপলক্ষে আয়োজিত অনুষ্ঠানত কোকৰাঝাৰৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক জগদীশ ব্ৰহ্মই দিৱসৰ তাৎপৰ্য ব্যাখ্যা কৰে। অনুষ্ঠানত জিলা উপায়ুক্ত পাৰ্থপ্ৰতিম মজুমদাৰ, বি টি চিৰ প্ৰধান সচিব বি চি ফুকন, ক্ৰীড়া বিভাগৰ বিষয়া, শিক্ষক, ছাত্ৰ ছাত্ৰী আৰু স্থানীয় ৰাইজ উপস্থিত আছিল। মঙলদৈ জিলা প্ৰশাসনৰ উদ্যোগত মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ফিট ইণ্ডিয়া অভিযান উপলক্ষে এটা অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে দৰং বিদ্যালয় সংমণ্ডলৰ পৰিদৰ্শক মাধৱ চন্দ্ৰ ডেকা, জিলা প্ৰাথমিক শিক্ষা বিষয়া ডক্টৰ জোৱাহিৰা তাবাচুম, জিলা জনসংযোগ বিষয়া মণিমালা গগৈ আদি উপস্থিত আছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীয়ে আজি উদ্বোধন কৰা ফিট ইণ্ডিয়া অভিযান নগাঁও জিলাতো মুকলি কৰা হয়। কাৰ্যসূচীৰ অংশ হিচাপে নগাঁও জিলাৰ চৰকাৰী বেচৰকাৰী বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলক শপত বাক্য পাঠ কৰোৱা হয়। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে 2024 চনৰ ভিতৰত ভাৰত $5 trillion অৰ্থনীতিত উপনীত হোৱাৰ সন্দৰ্ভত দৃঢ়তা প্ৰকাশ কৰে। আজি নতুন দিল্লীত $5 trillion অৰ্থনীতিৰ বহনক্ষম বৃদ্ধিৰ ওপৰত আয়োজিত এটা অনুষ্ঠানত দিয়া ভাষণ প্ৰসংগত মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। এই লক্ষ্যত উপনীত হ'বৰ বাবে দেশৰ কৃষি, উদ্যোগ আৰু সেৱাখণ্ড শক্তিশালী হোৱাৰ প্ৰয়োজন আছে বুলি তেওঁ উল্লেখ কৰে। দেশৰ অৰ্থনীতিৰ বিকাশ সাধনৰ বাবে বৈজ্ঞানিক প্ৰযুক্তিৰ উদ্ভাৱনশীলতাৰ প্ৰয়োজনীয়তাৰ বিষয়ে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। দেশৰ অৰ্থনৈতিক বিকাশৰ হাৰ ত্বৰান্বিত কৰাৰ ক্ষেত্ৰত চৰকাৰে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপৰ বিষয়ে তেওঁ উল্লেখ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীৰ নেতৃত্বত সম্প্ৰতি দেশৰ অৰ্থনীতি পৰ্যায়ক্ৰমে ত্বৰান্বিত হৈছে বুলি তেওঁ মন্তব্য কৰে। প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা ৰূপায়ণৰ ক্ষেত্ৰত ধেমাজি জিলাই উল্লেখযোগ্য সফলতা লাভ কৰিছে। এই সন্দৰ্ভত আমাৰ ধেমাজি জিলাৰ প্ৰতিনিধি অসীম দত্তৰ এক প্ৰতিবেদন। প্ৰতিডৰা খেতিত পানী আৰু প্ৰতিটোপাল পানীত অধিক শস্য নীতিৰ দ্বাৰা সকলো খেতিতে সঠিক পৰিমাণৰ পানী ব্যৱহাৰ হোৱাৰ প্ৰতি লক্ষ্য ৰাখি 2015 চনৰ 1 জুলাইত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীৰ সভাপতিত্বত অনুষ্ঠিত এখন সভাত প্ৰধানমন্ত্ৰীৰ কৃষি সিঁচাই যোজনা চমুকৈ PMKSY অনুমোদন জনোৱা হয়।
এই যোজনার অধীনত ধেমাজি জেলার কৃষি বিভাগে জেলাখনের কৃষক সকলে বছরটির 12 মাহে খেতি করব পরাকৈ 104টা সৌর শক্তিচালিত পাম্প সেট স্থাপন করার লগতে 56টা স্প্রিংকলার জলসিঞ্চনের ব্যবস্থা প্রদান করেছে। ইয়ার বাবে জেলাখনের 400 অধিক আগ্রহী কৃষকে আবেদন করেছে। ধেমাজি জেলাত প্রধানমন্ত্রী কৃষি সিঞ্চাই যোজনার অধীনত বর্তমানলৈকে 56টা আমার যেটা স্প্রিংকলার ইরিগেশন সিস্টেম দিয়া হয়েছে, যেহেতু ইয়ার প্রকৃত মূল্য কিনবলে গেলে প্রায় 2.5 লাখ 3 লাখ টাকা পড়ে, আর বর্তমানে এই সাবসিডি আন্ডার সরকারে 28,130 টাকাতে এই যেহেতু কৃষকসলক মুক্তি করে দিছে, নথৈ আনন্দ, দৃঢ় প্রতিজ্ঞ যে এইবারপরা আমি ডাবল আমার ইনকামটা কেনেকে ডাবল হয় বা এটা খেতির পিছত ইটো খেতি কেনেকে করে আমি লাভবানিত হব পারিম সেই বিষয়ে হিহতে এটা বর্তমানলৈকে হিহতে জ্ঞাত হয়েছে। জেলাখনের অতি ভিতরুয়া অঞ্চল বরদলনির বরবাম বালিগাঁওর কৃষক জয়ন্ত সোনোয়ালে এই সুবিধা লাভ করে পানির বাবে বতরের উপর নির্ভর নকরি একেদরা মাটিতে ধানের উপরও রবি শস্য উৎপাদন করে উৎসাহিত হয়ে পড়েছে। যথেষ্ট লাভ হয়েছে, তার মানে আগতে তো সোলার সিস্টেম নাছিলে, এটা সোলার সিস্টেমত মূল লগতে আর বিভিন্ন জন ফার্মার আমার এই অঞ্চল মানে হয়েছে। হেত আগতে অসুবিধা হয়েছিল, কারণ আমি আন সিজনত খেতি করব নো পানির কারণে, কারণ পানি নোহার কারণে আমার প্রবলেম হয়। এটা আমি তেল খরচ নহয় আর কোনো কারেন্টের খরচ নহয়, সোলারটি আমি মানে পানি পাব পাইছো। ধেমাজি জেলার বহু কৃষকে এতিয়া পি এম কে এস ওয়াইর দ্বারা জলসিঞ্চন ব্যবস্থা লাভ করে বছরটোত কমেও 2টা খেতি করে পূর্বর তুলনাত অধিক লাভান্বিত হয়েছে। অহা 31 আগস্ট তারিখে প্রকাশ পাবলগীয় চূড়ান্ত রাষ্ট্রীয় নাগরিকপঞ্জী সন্দর্ভত জেলাখনের আইন শৃঙ্খলা জড়িত পরিস্থিতিক লৈ বরপেটা জেলা প্রশাসনে ব্যাপক তৎপরতা গ্রহণ করেছে। এই সন্দর্ভত জেলা উপায়ুক্তর কার্যালয়ের সভাকক্ষত জেলা প্রশাসন আর বিভিন্ন নিরাপত্তা বাহিনীর জ্যেষ্ঠ বিষয়াসকলের মাজত এখন গুরুত্বপূর্ণ সভা অনুষ্ঠিত হয়ে যায়। জেলা উপায়ুক্ত মুনীন্দ্র শর্মার সভাপতিত্বত অনুষ্ঠিত এই সভাত জেলা আরক্ষী অধীক্ষক ডাক্তার রবীন কুমার, জেলা উন্নয়ন আয়ুক্ত ডাক্তার বাবুল সহরিয়া, 9 জাট রেজিমেন্টর মেজর মায়ঙ্ক যাদব, সীমা সশস্ত্র বলর অতিরিক্ত অধীক্ষক ও শোভা সিং উপস্থিত থাকে। উল্লেখযোগ্য যে বরপেটা জেলাত বিদেশী ন্যায়াধীকরণের সংখ্যা 13খনলৈ বৃদ্ধি করা হয়েছে। কালি আবেলি জেলাখনের কয়াকুচিত সজাগতা সভা অনুষ্ঠিত করার লগতে নিরাপত্তা বাহিনীয়ে পথ সঞ্চালন করে। এনআরসির চূড়ান্ত খসড়া প্রকাশ পাবলৈ মাজত মাত্র এটা দিন বাকি থাকা অবস্থা দরং জেলাত জেলা আরক্ষী ব্যাপক তৎপরতা আরম্ভ করেছে। জেলাখনের শিপাজার মঙ্গলদৈ দলগাঁও রাজস্বকরের অন্তর্গত সল অঞ্চলসমূহের নিরাপত্তা ব্যবস্থা কটকটিয়া করা হয়েছে। ইতিমধ্যে জেলাখনের সর অঞ্চলসমূহলৈ আরক্ষী আর অর্ধসামরিক বাহিনী প্রেরণ করা হয়েছে। সমগ্র অসমৰ লগতে ওদালগুৰি জিলাৰ হাতীগড় চাহ বাগিচাটো 20% বোনাছ বৃদ্ধিৰ দাবীত আজি বাগিচাখনৰ কেইবাশ চাহ শ্ৰমিকে বাগিচাৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। পুৰুষ আৰু মহিলা শ্ৰমিকসকলে তেওঁলোকৰ দাবীৰ সমৰ্থনত বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। পিছত তেওঁলোকৰ দাবী সম্বলিত এখন স্মাৰকপত্ৰ বাগিচাখনৰ মুখ্য পৰিচালকৰ হাতত অৰ্পণ কৰা হয়। আমাৰ আবেলিৰ বাতৰি ইমানেই, পুনৰ লগ পাম সন্ধিয়া 6:30 বজাত সন্ধিয়াৰ বাতৰিৰ সৈতে। নমস্কাৰ।